কাৰ্বনৰ যৌগখন এখন বিশাল জগত যিখনক আমি জৈৱ ৰসায়ন বা অৰ্গেনিক কেমেষ্ট্ৰী বুলি জানো কিন্তু ক্লাছ টেন ষ্টেণ্ডাৰ্ডত তোমালোকে জাষ্ট কাৰ্বনে কিদৰে যৌগ গঠন কৰে আৰু কাৰ্বনৰ যৌগসমূহৰ আমি নাম কিদৰে দিব লাগে এই সম্পৰ্কে অলপ কথা জানিবা বাকী কাৰ্বন ম'ষ্ট এবাণ্ডেণ্ট এটা এলিমেণ্টৰ ভিতৰত পৰে কাৰণ আমাৰ শৰীৰৰ থাৰ্ড ম'ষ্ট এবাণ্ডেণ্ট এলিমেণ্টটো হৈছে কাৰ্বন কাৰ্বহাইড্ৰেটেই কোৱা প্ৰটিনেই কোৱা নিউক্লিকেচিডেই কোৱা ভিটামিনেই কোৱা প্ৰত্যেকটো বস্তুতেই কাৰ্বন থাকে কাৰ্বনটোৱে স্কেলিটন গঠন কৰে বহুতো যৌগৰ গতিকে কাৰ্বন সম্পৰ্কে কিছু কথা তোমালোকে ক্লাছ টেন ষ্টেণ্ডাৰ্ডত যিখিনি পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট এইখিনি কথাহে ইয়াত পাবা বাকী অৰ্গেনিক কেমেষ্ট্ৰি বহুত পঢ়িব লাগিব ওপৰৰ ক্লাছত গ'লে কাৰ্বন আৰু ইয়াৰ যৌগসমূহ এই চেপ্তাৰটোত তোমালোকে জানিবলগীয়া মেইন মেইন পইণ্টবিলাক হৈছে এক নম্বৰতে জানিব লাগিব সহযোগী যৌগবোৰ কিদৰে গঠন হয় নেক্সট কাৰ্বনে কিয় অজস্ৰ যৌগ গঠন কৰে ইয়াৰ পিছত জানিব লাগিব সম্পৃক্ত আৰু অসংক্ত হাইড্ৰ'কাৰ্বন বুলিলে কি বুজা নেক্সট কাৰ্বনৰ পোন শৃংখল শাখা শৃংখল আৰু বন্ধ শৃংখল যৌগবোৰ কিদৰে গঠন হয় নেক্সট কাৰ্যকৰীমূলক কাক বোলে সমগনীয় শ্ৰেণী কি কাৰ্বন যৌগৰ নামকৰণ কিদৰে কৰা হয় কাৰ্বন যৌগৰ কিছুমান ধৰ্ম যেনে দহন জাৰণ প্ৰতিস্থাপন আৰু যোগাত্মক বিক্ৰিয়া আৰু লাষ্ট এটা টপিক আছিল কেইটামান প্ৰয়োজনীয় কাৰ্বন যৌগ যেনে ইথানল আৰু ইথানৈক এচিড কিন্তু ক'ভিড নাইণ্টিন পেণ্ডেমিকৰ বাবে এই টপিকটো ছিলেবাছৰ পৰা বাদ দিয়া হৈছে ইলেক্ট্ৰনৰ উমৈহতীয়া ব্যৱহাৰৰ দ্বাৰা যিবোৰ বান্ধনি গত গঠন হয় তেনে বান্ধনিবোৰক সহযোগী বান্ধনি বোলে উদাহৰণস্বৰূপে হাইড্ৰজেনৰ ক্ষেত্ৰত চোৱা প্ৰতিটো হাইড্ৰজেনৰ এটাকৈ ইলেক্ট্ৰন থাকে আৰু এনেকুৱা দুটা হাইড্ৰজেন পৰমাণুৱে উমৈহতীয়াকৈ সিহঁতৰ ইলেক্ট্ৰন জোৰ ব্যৱহাৰ কৰে ইয়াৰ ফলত হাইড্ৰজেন হাইড্ৰজেন এক বান্ধনিৰ সৃষ্টি হয় অক্সিজেনৰ ক্ষেত্ৰত ঠিক তেনেকৈ প্ৰতিটো অক্সিজেন পৰমাণুৰ বহিৰতম কক্ষত ছটাকৈ ইলেক্ট্ৰন থাকে গতিকে এনেকুৱা দুটা অক্সিজেন পৰমাণুৱে পৰস্পৰ এযোৰ ইলেক চৰি পৰস্পৰ দুযোৰ ইলেক্ট্ৰন ব্যৱহাৰ কৰি অষ্টক সম্পূৰ্ণ কৰে ইয়াৰ ফলত অক্সিজেন অক্সিজেন দ্বি বান্ধনিৰ সৃষ্টি হয় একেদৰে নাইট্ৰজেনৰ ক্ষেত্ৰত প্ৰতিটো নাইট্ৰজেনৰ বহিৰতম কক্ষত পাঁচটাকৈ ইলেক্ট্ৰন থাকে গতিকে দুটা নাইট্ৰজেন পৰমাণুৱে পৰস্পৰৰ মাজত তিনিযোৰ ইলেক্ট্ৰন উমৈহতীয়াকৈ ব্যৱহাৰ কৰি প্ৰত্যেকটোৱে অষ্ট্ৰক সম্পূৰ্ণ কৰে ইয়াৰ ফলত নাইট্ৰজেন নাইট্ৰজেন তিনিটা বান্ধনিৰ সৃষ্টি হয় ত্ৰি বান্ধনীৰ সৃষ্টি হয় কাৰ্বনৰ ক্ষেত্ৰত বৰ আচৰিত ঘটনা কাৰ্বনৰ চাৰিটা যুজ্যতা হোৱা বাবে প্ৰতিটো কাৰ্বন পৰমাণুৱে চাৰিটা বেলেগ পৰমাণুৰ লগত সহযোগী বান্ধনি সৃষ্টি কৰিব পাৰে ঠিক তেনেকৈ কাৰ্বনে কেটিনেশ্যন ধৰ্মটোৰ কাৰণে কাৰ্বন কাৰ্বন বহু দীঘল শৃংখল গঠন হ'ব পাৰে এই শৃংখল কেতিয়াবা পোন শৃংখল হ'ব পাৰে কেতিয়াবা শাখাযুক্ত শৃংখল হ'ব পাৰে কেতিয়াবা বন্ধ শৃংখল হ'ব পাৰে গতিকে কাৰ্বনৰ কাৰ্বনৰ যিটো ৱৰ্ল্ড কাৰ্বনৰ যিটো বিশ্ব সেইটো ভাবিব নোৱাৰাকৈ বহুত ডাঙৰ কাৰ্বনৰ যোগবোৰৰ ওপৰতে এখন জগত আছে বুলি ক'ব পাৰি যিটোক আমি অৰ্গেনিক কেমেষ্ট্ৰী বা জৈৱ ৰসায়ন বুলি আমি জানো যিবোৰ হাইড্ৰকাৰ্বনত কেৱল কাৰ্বন কাৰ্বন এক বান্ধনীহে থাকে সেইবোৰ হাইড্ৰকাৰ্বনক সম্পৃক্ত হাইড্ৰকাৰ্বন বোলে এলকেনসমূহ সংপৃক্ত হাইড্ৰকাৰ্বন এইবোৰৰ সাধাৰণ সংকেত হ'ল চি এন এইচ টুৱাইচ এন প্লাছ টু অৰ্থাৎ কাৰ্বনৰ সংখ্যা যদি এনটা হয় হাইড্ৰজেনৰ সংখ্যা তাৰ দুগুণতকৈ দুটা বেছি হয় এক্সাম্পলবিলাক ড্ৰ কৰি দিয়া হৈছে মিথেন ইথেন প্ৰপেন বিউটেন পেনটেন হেকচেন হেপটেন ছয়েন এণ্ড ছফৰ্থ অসম্পৃক্ত হাইড্ৰকাৰ্বন মানে হৈছে যিবোৰ হাইড্ৰকাৰ্বনত এটা বা তাতকৈ বেছি কাৰ্বন কাৰ্বন দ্বি বান্ধনি বা কাৰ্বন কাৰ্বন ত্ৰিবান্ধনি থাকে এলকিন আৰু এলকাইনসমূহ অসম্পৃক্ত হাইড্ৰকাৰ্বন এলকিনবোৰত কাৰ্বন কাৰ্বন দ্বি বান্ধনি থাকে আৰু এইবোৰৰ সংকেত হৈছে চি এন এইচ টুৱাইচেন অৰ্থাৎ কাৰ্বন যিমানটা থাকিব হাইড্ৰজেনটাৰ দুগুণ পৰিমাণে থাকিব ইয়াৰ এক্সাম্পল হৈছে ইথিন প্ৰপিন বিউটিন পেণ্টিন হেক্সিন এইবোৰৰ সংকেত তোমালোকে লিখি উলিয়াবা ঠিক তেনেকৈ কাৰ্বন কাৰ্বন ত্ৰি বান্ধনি থাকিলে আমি এলকাইন বুলি কওঁ এলকাইনবোৰৰ সাধাৰণ সংকেত হৈছে চি এন এইচ টুৱাইচ এন মাইনাছ টু ডেট মিনছ নাম্বাৰ অফ কাৰ্বন আৰু নাম্বাৰ নাম্বাৰ অফ হাইড্ৰজেনৰ ৰিলেশ্যনটো হৈছে কাৰ্বন যদি এন সংখ্যক থাকে তেতিয়াহ'লে হাইড্ৰজেন তাৰ দুগুণতকৈ দুটা কম থাকিব ইয়াৰ এক্সাম্পল হৈছে ইথাইন প্ৰপাইন বিউটাইন এটচেট্ৰা পেণ্টাইন আৰু হেক্সাইনৰ সংকেত তোমালোকে লিখিবা এইবাৰ কাৰ্বনৰ যৌগসমূহৰ বিভিন্ন প্ৰকাৰৰ গঠন চোৱা কাৰ্বন পাঁচটা কাৰ্বনযুক্ত এটা যৌগ পেণ্টেন ইয়াৰ কাৰ্বনবোৰৰ শৃংখলাটো পোনপটীয়া শৃংখল হ'ব পাৰে বা কেতিয়াবা ইনষ্টিড অফ ষ্ট্ৰেইট চেইন কাৰ্বন ব্ৰাঞ্চো হ'ব পাৰে অৰ্থাৎ শাখাযুক্ত কাৰ্বন কাৰ্বনৰ শৃংখলাটো শাখাযুক্ত হ'ল কিন্তু যিকোনো প্ৰকাৰে আমি গঠন কৰিলেও দেখা পাম আল্টিমেটলি গৈ চি ফাইভ এইচ টুৱেলভেই তাৰ সাধাৰণ সংকেত হয়গৈ ডেট মিনছ পাঁচটা কাৰ্বনৰ বিপৰীতে বাৰটা হাইড্ৰজেন যুক্ত হৈ থাকে আকৌ পাঁচটা কাৰ্বনৰ শৃংখলটো কেতিয়াবা বন্ধ শৃংখলো হ'ব পাৰে ইয়াৰ ফলত যিটো যৌগ উৎপন্ন হ'ব তাত কিন্তু কাৰ্বনৰ সংখ্যা পাঁচটাৰ বিপৰীতে হাইড্ৰজেনৰ সংখ্যা দহটা হয় চি ফাইভ এইচ টেন এইটোও পেণ্টেণ্ট কিন্তু ইয়াক আমি চাইক্ল' পেণ্টেন বুলি ক'ম আৰু ব্ৰাঞ্চ যিটো পেণ্টেন হ'ব সেইটোক আমি আইচ' পেণ্টেন বুলি ক'ম ঠিক তেনেকুৱা যদি ছটা কাৰ্বনযুক্ত চাইক্লিক যদি গঠন হয় তেন্তে চি ছিক্স এইচ টুৱেলভৰ সংকেতযুক্ত যৌগটোৰ নাম হ'ব চাইক্ল' হেকচেন আৰু সেই চাইক্ল' হেকচেনৰ যদি কাৰ্বন কাৰ্বন ডি বান্ধনিও থাকে অল্টাৰনেট কাৰ্বন এটা এৰি আনটোত যদি দ্বি বান্ধনি আৰু আনটোত যদি এক বান্ধনি এনেকুৱা যদি গঠন হয় তেতিয়াহ'লে আমি চি ছিক্স এইচ ছিক্স নামৰ এটা ৱাণ্ডাৰফুল কম্পাউণ্ড এটা পাম এই যৌগটোৰ নাম হ'ব বেঞ্জিন আজিলৈ তোমালোকক এইখিনি ইনফৰ্মেশ্যনেই দিলোঁ নেক্সট ভিডিঅ'টো যেতিয়া বনাম তেতিয়া তোমালোকক সমগনীয় শ্ৰেণী আৰু কাৰ্বনৰ যৌগসমূহৰ কিছুমান ধৰ্ম আৰু কাৰ্যকৰীমূলক সম্পৰ্কে কিছু কথা আলোচনা কৰিম থেংক ইউ ফৰ লিচেনিং থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ' তোমালোকে এই ভিডিঅ'বোৰ লগৰসকলৰ লগত বেছিতকৈ বেছি শ্বেয়াৰ কৰিবা